हेलो एवरीवन मैं नतुन एटी भिडिओ पुनर्बार स्वागतम जानाइছো यार आगर भिडिओটো जे आपनालोকক कुर्ती देखाइছিলো जे कुर्ती अर्डार दिसो आहिसे कुर्ती सेट बा कुर्ती तो हेगिटाটো আহিলে বাৰু তেতিয়া এতিয়া যোনকিটা অহা নাছিলে হেগিটা আহিলে নহয় ভাবিছো আপোনালোককো দেখাই দিও কেনেকুৱানো আহিছে এই তিনিটা কম্বো পেকত আছিলে যে তো একেলগে আছে তো খুলি পেলাই চাইছোৱে বাৰু মই এতিয়া আপোনালোককহে দেখাম আৰু ফাৰ্ষ্ট এইটোৱে দেখাওঁ ইমান ধুনীয়া কুৰ্তি এটা আহিছে নহয় তাতে মানে লিখা আছিলে ৰেয়ন বুলি কিন্তু এতিয়া আহোতে নহয় একদম মানে কটন আহিছে কটন কুৰ্তি আহিছে চাওকচোন এই দেখিছেনে এইখিনিদি চেন আছে ৰে কৰে এই দেখিছেনে এইখিনিদি আকৌ চেন আছে ৰে এটা চেন এয়া চেন দেখিছেনে খুলিব পাৰে মই পিন্ধি দেখুৱা নাই আৰু আপোনালোকক এই চাওক হৈছেনে মেটাৰনিটি কুৰ্তি হয় যে মানে চেন আছে দুইটা সাইডে এয়া দুইটা সাইডে চেন আছে আকৌ আৰু ইমান ধুনীয়া আহিছে কাপোৰটো মানে কটন পিছে কি হৈছে জানেনে মোৰ প্ৰবলেমটো হ'ল মোৰ এম সাইজ এস সাইজটো মোৰ পুৰা ফিটিং হয় আৰু এম সাইজ অকনমান ডাঙৰ হয় কিন্তু অকনমান থাকিলে হৈ যায় কিন্তু মই দিলো এল সাইজ দিয়াৰ কাৰণত মানে ইমানে বেছি ডাঙৰ হৈছে এতিয়া মানে এক্সচেঞ্জ কৰিব লাগিব এক্সচেঞ্জ কৰি এম সাইজ আনিব লাগিব মই ভাবিছো এস সাইজ যদি দিও কেতিয়াবা ডাঙৰ কৰিব বিচাৰিলে আকৌ নোৱাৰিম ন কেতিয়াবা যদি শকত হৈ যাওঁ তেতিয়া সেইকাৰণে মানে ভাবি পিনি এল সাইজ দিলো এল সাইজ যে একে অভাৰে ডাঙৰ আহিলে মোৰ একে ভৰি লগে একে নাইটি দৰে সুচৰি থাকে তো হেতু কাৰণে ভাবিছো এক্সচেঞ্জ কৰি পেলাই এম সাইজ আনিম এস সাইজও নানো বেছি ফিটিং হ'ব সেইকাৰণে মানে এম সাইজ আনিম অকমান থাকিলাম যাতে শকত হলেও অকমান বহল কৰি পিন্ধিব পাৰো আৰু এনে ফ্ৰক ষ্টাইলৰ নহয় এই কুৰ্তিবোৰ মানে এস সাইজ দিলেও ইমান প্ৰবলেম না চাইলো এম সাইজ দিও নে এস সাইজ দিও কিন্তু এক্সচেঞ্জটো কৰিমে এল সাইজটো নাৰাখো বহুত দীঘল হৈছে মানে মোৰ এয়া কাটি কুটি ঠিক কৰাতকে নতুন কুৰ্তি যেহেতু এক্সচেঞ্জ কৰি লোৱাই ভাল যেহেতু টাইম আছে বৰ ধুনীয়া আহিছে কুৰ্তিটা আৰু তাতে সেই লিখা আছিলে ৰেয়ন বুলি কিন্তু ইয়াতে আহোতে কটনো আহিছে বৰ ধুনীয়া আহিছে দেই আপোনালোকৰ যদি ভাল লাগিছে ল'ব পাৰে ফ্ৰক ষ্টাইলৰ হয় যে তো লেগিংছৰ লগত পিন্ধিলে ফ্ৰক সুইডা টাইপৰে লাগিব বৰ ধুনীয়া হয় কাপোৰটো ইমান ধুনীয়া মিহি এয়া বাকি আৰু বাকিকেইটাও দেখাই দিওঁ তিনিটা নহয় গোটেই তিনিটাই মানে কি গোটেই তিনিটাই ফেব্ৰিকটো বহুত ধুনীয়া লাগিছে সঁচা কথা মোৰ যে বহুত পছন্দ লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন আৰু গোটেইকেইটা মেটাৰনিটি কুৰ্তিয়ে হয় দেই এফালে এইটো চেন আছে ইফালেও আছে এয়া চেন তো খুলি দেখুৱাই নাথাকো এয়া বহুত ধুনীয়া কাপোৰকেইটা তাৰপিছত আৰু এটা হ'ল এইটো ব্লেক কালাৰ মোৰ মিষ্টাৰেও কৈছে ইমান ধুনীয়া আহিছে কুৰ্তিকেইটা মিছত মানে কি হয় কম ৰেটত মানে কাপোৰবোৰ বৰ ধুনীয়া আহে বাকিবোৰ বস্তু মই অৰ্ডাৰ দি পোৱা নাই কিন্তু যিমান দিন মই কাপোৰ দিছোঁ খুব ধুনীয়া আহে মিছত সেইটো এটা ভাল কথা তো এইটো পিনটো চাওকচোন ইমান ভাল লাগিছে ন মোৰ কিন্তু ফেব্ৰিককেইটা বহুত ভাল লাগিছে এইটো কিন্তু দুইটা সাইডে চেন আছিলে এইটো ব্লেক যেহেতু ধৰিব পৰা নাই সেইকাৰণে ইয়া মানে ফ্ৰক সুইডা টাইপ লাগিব যদি লেগিংছৰ লগত পিন্ধো ফ্ৰক সুইডা টাইপ লাগিব পিন্ধি দেখাম নেকি বাৰু পিন্ধি দেখাই দিওঁ বুলি ভাবিছোঁ পিন্ধিব মন গৈছেও যোৱাও নাই আকৌ খুলি মেলি থাকিব লাগে চুলি তুলি বেয়া হৈ যায় সেইকাৰণে এবাৰ পিন্ধি চালোৱে যে মই ডাঙৰ হৈছে সেইকাৰণে আৰু পিন্ধি কৰি নাথাকো এক্সচেঞ্জ কৰিবৰ কাৰণে আকৌ পেকিং কৰি ভৰাইহে থওঁ বুলি ভাবিছোঁ কাৰণ সৰু সাইজৰ দিম আৰু অলপ লমটো লমে কাৰণ ইমান 600 টকাত তিনিটা পাইছোঁ যিহেতু এটাত 200 টকাকৈ ধৰিব পাৰি কিন্তু সেই হিচাপত কাপোৰটো ইমান ধুনীয়া সফট কটনৰ কাপোৰ গতিকে কোনে দিব ইমান কম দামত মোৰ মানে বহুত ভাল লাগিছে সেইকাৰণে মানে এক্সচেঞ্জ কৰি পেলাই নতুন কুৰ্তি কাটি কুটি নাথাকো মিষ্টাৰে মানে কৈছে এক্সচেঞ্জ কৰিব নালাগে অকনমান কাটি পিনি তলৰ পিনি কাটি পিনি চিলাই ল'ব নিজে চিলাই পাৰাই যেহেতু হেনেকে কৈছে কিন্তু মই কৈছো আৰু নতুন কাপোৰ কাটি পিনি চিলাই কৰি থকাতকে অলপ এক্সেস সৰু দি দিম এম সাইজ দি দিলেতো ধুনীয়া হৈ যাব তেতিয়া আৰু তেতিয়াও যদি অকনমান ডাঙৰ থাকে তেতিয়া হলে
অকণমান ঠেকি ল'ম, কাটিবলগীয়া নহ'ব কমচে কম, কিন্তু এল চাইজটো বেছি ডাঙৰ হৈছে। আৰু যদি এছ চাইজ দিওঁ নহয় মোৰ ধুনীয়া ফিটিং হ'ব, কিন্তু এছ চাইজ দিব বিচৰা নাই আৰু পিছলৈও কামত লাগিব নহয়, সেইকাৰণে। কাৰণ আজিয়ে যে পিন্ধি শেষ কৰিম তেনেকুৱাটো নহয়, যদি দুদিনৰ পিছত শকত হৈ যাওঁ তাৰ কাৰণে অপশ্যনটো ৰখাটো ভাল, একেবাৰে ফিটিং হোৱাতকৈ। তেনেকৈ আগতে মই মিছ'ৰ পৰা দিছিলোঁ যেনিবা, তেনেকৈ কম্ব পেকত দুযোৰ চুইদাৰ দিছিলোঁ, এছ চাইজ দিছিলোঁ, মোৰ পূৰা ফিটিং হয়। তো এতিয়া যদি ডাঙৰ কৰিব বিচাৰোঁ ন, ডাঙৰ কৰিবই নোৱাৰোঁ তেনেকুৱা। এতিয়া মই বাৰু এযোৰও ছিঙিলে আৰু এযোৰ মানে কি উলিয়াই লৈছোঁ এতিয়া মই ঘৰত পিন্ধা কৰি, মানে পিছলৈ থ'ব নোৱাৰি আৰু, মানে আকৌ যদি শকত হৈ যাওঁ তেনেকৈ বুলি ভাবি পিনি। তো এইকেইটা কুৰ্তি আপোনালোকৰ কেনেকুৱা লাগিছে জনাব দেই, মোৰ কিন্তু বিৰাটেই ভাল লাগিছে, কাপোৰটোও ধুনীয়া আৰু ফেব্ৰিককেইটাও বৰ ধুনীয়া। ব'লক এতিয়া পাকঘৰলৈ যাওঁ, আজিৰ সাজত কি বনাওঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম। এইপিনে কুকাৰত বইল কৰি ৰাখিছোঁ বিলাহী, আলু আৰু বুটৰ দাইল। এতিয়া তেল মাৰি দিওঁ, এইখিনিও বইল হৈ গ'ল। এইপিনে মোৰ আলু, বিলাহী আৰু বুটৰ দাইলো ৰেডি হৈ গ'ল, নমাই দিলোঁ গেছটো। এইপিনে এয়া বনাই আছোঁ বন্ধাকবি, আলু আৰু কেঁচা মটৰ ভাজি, অলমষ্ট হৈ গ'ল নমাবলৈ। আৰু এইপিনে কবি ভাজিখিনি নমাই ৰাখিছোঁ। এইপিনে মই বনাই আছোঁ ছজনা, কুমলীয়া ছজনা, আলু, আদা নহৰু পিচি দিছোঁ আৰু গৰম মছলা আৰু জিৰা অকণমান দি ভাজি আছোঁ। তাৰপিছত সৰিয়হ দি দিম, সৰিয়হ দি অকণমান সময় ভাজিম, তাৰপিছত ঢাকোন লগাই দিম, গ্ৰেভি টাইপৰ কৰিম আৰু। পিঁয়াজ আৰু জলকীয়াখিনি ভাজি থাকোঁতে তেলতে আদা নহৰু পিচি দিছোঁ আৰু হালধি নিমখো দি দিছিলোঁ তেলতে, কিন্তু এতিয়াহে মছলাখিনি দিলোঁ, মানে গৰম মছলা গুড়ি অকণমান দিছোঁ আৰু জিৰা গুড়ি অকণমান দি আলু আৰু ছজনাখিনি ভাজি আছোঁ, আৰু একেবাৰে কুমলীয়া ছজনা। আৰু এতিয়া বগা সৰিয়হ পিচি ৰাখিছোঁ মিক্সিত, সেইখিনি দি দিম, ভাজি হ'ল আৰু অলমষ্ট। সেইখিনি দি ঢাকোন লগাই দিম, অকণমান গৰম পানী দি ঢাকোন লগাই দিম। আৰু যেতিয়া গোটেইখিনি আলু আৰু ছজনাখিনি সিজি যাব, নমাব পৰাকৈ হৈ যাব। চিম্পল ৰেচিপি, ছজনা আৰু আলু। তো এতিয়া ভাত বনাই মেলি ৰেডি হৈ গ'ল, খোৱা নাই। তাৰ আগতে ভাবিছোঁ এই কুৰ্তিকেইটা যে তেতিয়া আপোনালোকক দেখালোঁ, এনেধৰণে চফাতে পেলাই থৈ গ'লোঁ, সেইকাৰণে ভাবিছোঁ কুৰ্তিকেইটা সামৰি লওক, যিহেতু মই ৰিটাৰ্ণ কৰি দিম। তো তাৰপিছত ভাত খাম আৰু। তো আজিৰ সাজত সিমানখিনিয়ে বনালোঁ। সেয়াই আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। এতিয়া মই কুৰ্তিকেইটা সামৰি পেলাই ভৰাই থওঁ, কিয়নো কালি ৰিটাৰ্ণ নিবলৈ আহিব।